মৰমৰ বন্ধু-বান্ধৱীসকল তোমালোক সকলোকে আমাৰ এই চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছো। আগৰ ভিডিঅ'কেইটাত বহুকেইজন বন্ধু-বান্ধৱে কমেন্ট কৰি সুধিছিল যে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিৰ নন ফাৰ্ম বিজনেছ প্লানসমূহৰ ওপৰত ভিডিঅ' বনাব লাগে। গতিকে মই বিউটি পাৰ্লাৰৰ যিখন বিজনেছ প্লান আছিলে এইখিনি কেনেদৰে বনাব লাগে অলপমান বুজাই দিবলৈ চেষ্টা কৰিছো। ভিডিঅ'টি শেষলৈকে চাই থাকিব। ইয়াতে আছে বিজনেছ টাইপ। বিজনেছ টাইপত আছে ট্ৰেডিং, মেনুফেকচাৰিং এণ্ড সাৰ্ভিস। গতিকে যেহেতু বিউটি পাৰ্লাৰ সাব ক্যাটেগৰি লিখছো, গতিকে ইয়াতে কি হ'ব সাৰ্ভিস। ঠিক আছে, সাৰ্ভিসত আপোনালোকে টিক মাৰ্ক দিব লাগিব। তাৰ পিছত আছে সাব ক্যাটেগৰি। সাব ক্যাটেগৰিত ইয়াতে বিউটি পাৰ্লাৰ লিখিব, BEAUTIPARLOUR বিউটি পাৰ্লাৰ লিখিব। ঠিক আছে, তাৰ পিছত আছে নেম অফ দা মেম্বাৰ, সেই আবেদনকাৰী গৰাকীৰ নামটো ইয়াতে লিখিব লাগিব। তাৰ পিছত আছে কন্টেক্ট ডিটেইলছ, তেওঁৰ যেটো ফোন নাম্বাৰ আছে আবেদনকাৰী গৰাকীৰ, সেই ফোন নাম্বাৰটো ইয়াতে লিখিব। ফোন নাম্বাৰটো লিখাৰ পিছত আছে SHG নেম এণ্ড কোড, SHG ৰ নামটো আৰু যেটো কোড আছে সেই কোডটো ইয়াতে লিখিব লাগিব। যদিহে আপোনালোকে SHG ৰ নাম আৰু কোডটো নাজানে আপোনালোকৰ গ্ৰুপৰ প্ৰেসিডেন্টক সুধি ল'ব। ঠিক আছে, তাৰ পিছত আছে VOCLF, VOCLF ৰ নামটো ইয়াতে লিখিব লাগিব। নেক্সট আছে ডিস্ট্ৰিক্টখনৰ নাম, অৰ্থাৎ আপোনালোক যিখন গাঁৱৰ বাসিন্দা সেই গাঁওখনৰ নামটো ইয়াতে লিখিব লাগিব। তাৰ পিছত আছে ব্লক, আপোনালোকৰ যেটো ব্লকৰ ওচৰৰ যেটো ব্লক আছে সেই ব্লকটোৰ নাম ইয়াতে লিখিব লাগিব। নেক্সট আছে কাৰেন্ট এনুৱেল ইনকাম এজ অন ডেট, মানে আজিৰ তাৰিখলৈ মহিলাগৰাকীৰ এনুৱেল ইনকাম কিমান। মই ইয়াতে 25,000 লিখিলো। আপোনালোকে হয়তো অলপ বঢ়াই দিব পাৰে, অলপমান কমাই দিব পাৰে, কিন্তু বহুত বেছি বঢ়াই নিলিখাটোৱে ভাল। নেক্সট আছে এন্টাৰপ্ৰাইজ ষ্টেটাছ এক্সিষ্টিং, সেই যিখন বিউটি পাৰ্লাৰৰ কথা ইয়াতে উল্লেখ কৰা হৈছে, এখন আগৰ পৰাই আছে নে আপোনালোকে নতুনকৈ ষ্টাৰ্ট কৰিব, সেইটো ইয়াতে সুধিছে। গতিকে মই ইয়াতে দেখুৱাইছো নিউ, নতুনকৈ ষ্টাৰ্ট কৰাটো বুলি দেখালো। ঠিক আছে, নিউ। তাৰপিছত সুধিছে প্লিজ মেনশ্যন বিজনেছ এক্টিভিটি ইফ এক্সিষ্টিং, আগতে যদি কিবা বিজনেছ কৰি আছে ইয়াতে লিখিব গৈছে। যদি যিহেতু মই ইয়াত কৰা নাই দেখুৱালো, গতিকে ইয়াত NA মানে নট এপ্লিকেবল বুলি লিখিলো। ঠিক আছে, তাৰ পিছত আছে টাইপ অফ বিজনেছ এক্টিভিটি প্লান ফৰ, প্লিজ মেনশ্যন দা বিজনেছ এক্টিভিটি। গতিকে কি বিজনেছ কৰিব বিচাৰি সুধিছে, ইয়াত বিউটি পাৰ্লাৰ লিখিলো। নেক্সট আছে এইখিনি মন কৰিবলগীয়া মাৰ্কেটিং এণ্ড সেলছ প্লান ইন 1 or 2 words। এক নম্বৰত দিছিল হাউ টু ইনফৰ্ম দা বিজনেছ এক্টিভিটি টু কাষ্টমাৰ্ছ, আপোনালোকৰ যে কাষ্টমাৰ আছে, ধৰক আপুনি দোকানখন দিলে, দোকানখন দিয়াৰ পিছত আপোনাৰ কাষ্টমাৰক আপুনি কেনেকৈ জনাব, দোকানখনৰ বিষয়ে কেনেকৈ জনাব বা গ্ৰাহক কেনেকৈ আনিব আপোনাৰ দোকানখনত সুধিছে। এটা বা দুটা শব্দত সুধিছে, গতিকে আমি বেনাৰ বনাই এইখিনি বেনাৰ গাঁঠি দিব পাৰোঁ বিভিন্ন এৰিয়াসমূহত, দিলে আমাৰ দোকানখনৰ কথা গ্ৰাহকে গম পাব আৰু তেতিয়া আমাৰ কাষ্টমাৰ বাঢ়িব। লগতে লিখিব পাৰে এডভাৰটাইজমেণ্ট, যেনে গুগল এডছ, ফেচবুক এডছ আদি বিভিন্ন ধৰণৰ এডছ আমি চলাব পাৰোঁ, চলাই আমি মাৰ্কেটিং কৰিব পাৰোঁ। ইয়াৰ পৰাও বহুতো কাষ্টমাৰ আমাৰ দোকানলৈ আহিব পাৰে। 2 নম্বৰ দিছিল হোৱেৰ টু চেল দা প্ৰডাক্টছ, আমি সেই প্ৰডাক্টখিনি আমি ক'ত চেল কৰিম সুধিছে। আপুনি যিখিনি সাৰ্ভিস আগবঢ়াব সেইখিনি ক'ত, কাষ্টমাৰ সেৱাটো ক'ত আগবঢ়াব সুধিছে। গতিকে মাৰ্কেট এৰিয়া লিখিলো, যেটো বিউটি পাৰ্লাৰ হয়। ঠিক আছে, তাৰ পিছত আছে ফাইনেন্সিয়েল প্লান, প্ৰজেক্টেড বিজনেছ প্লান ফৰ 3 years। ইয়াতে ইয়াৰ 2 এইখিনি লিখিব নালাগে, ইয়াৰ 3 এইখিনি লিখিব নালাগে, পিছত হয়তো চৰকাৰে আৰু পইচা দিব তেতিয়া এইখিনি লিখিব লাগিব। গতিকে ইয়াতে আছে ওন ফাণ্ডছ, নিজৰ হাতৰ পৰা কিমান দিব, মই ইয়াতে দেখুৱালো 10,000। MMU ৰ পৰা কিমান দিব, চৰকাৰে কিমান দিব, 10,000 দিব। বেংক লোন, বেংকৰ লোন ইয়াতে লিখিলো 50,000। আদাৰ্ছ প্লিজ স্পেচিফাই, ধৰা কাৰোবাৰ পৰা ধাৰে আনিলা বা কোনোবাই বিজনেছ কৰিবলৈ ঘৰৰ মানুহে দিলে, গতিকে আদাৰ্ছত সেইখিনি আহিব 5,000 লিখিলো। এতিয়া আমি এইখিনি আমি যোগ কৰিম, 10,000 + 10,000 20,000, 20,000 + 50,000 70,000, 70,000 + 5,000 75,000 হৈছে টোটেল ইনভেষ্টমেণ্ট হৈ গ'ল 75,000। এতিয়া যেহেতু আমি 75,000 ইনভেষ্টমেণ্ট দেখুৱালো, আমি খৰচতো 75,000 দেখুৱাব লাগিব। তাৰপিছত ইয়াতে আছে এক্সপেন্সেছ, ফিক্সড কেপিটেল, ফাৰ্নিচাৰ এণ্ড ফিক্সাৰ্ছ, ল্যান্ড, মেচিনাৰী এণ্ড বিল্ডিং, এটসেট্ৰা।
গতিকে ফাৰ্নিচাৰৰ প্ৰয়োজন হ'ব, মাটিৰ প্ৰয়োজন হ'ব, অৰ্থাৎ ৰুম এটাৰ প্ৰয়োজন হ'ব, তাৰপিছত মেচিন, বিভিন্ন ধৰণৰ মেচিন লাগিব। গতিকে এইবিলাকৰ খৰচ কিমান হ'ব সুধিছে, মই ইয়াতে দিলোঁ 32,000। তাৰপিছত দিছে ৱৰ্কিং কেপিটেল, ৰ মেটেৰিয়েল, বিভিন্ন বস্তুৰ প্ৰয়োজন হ'ব, ইনভেণ্টৰী, ৰেণ্ট দিব লাগিব, অৰ্থাৎ ৰুমৰ ভাড়া দিব লাগিব, ইলেক্ট্ৰিচিটি বিল দিব লাগিব, কাম কৰা মানুহখিনিক পইচা দিব লাগিব। গতিকে তাত লিখিলোঁ আমি 31,000। নেক্সট আছে আদাৰ এক্সপেন্সেছ ইফ এনি, অন্য কিবা খৰচ আছে নেকি? গতিকে অন্যান্য বিভিন্ন ধৰণৰ খৰচ হ'ব পাৰে। গতিকে ইয়াত লিখিলোঁ মই 12,000। অৰ্থাৎ মই কি কৰিলোঁ, এই যিমানখিনি ইনভেষ্ট কৰা বুলি আমি শ্ব' কৰিলোঁ, 75,000 ইনভেষ্ট কৰা বুলি শ্ব' কৰিলোঁ, সেই 75,000 আমি খৰচ কৰাটো দেখুৱালোঁ। যদি আপোনালোকে 50,000 খৰচ হোৱাটো দেখুৱাই, 50,000 আপোনালোকে ইনভেষ্ট কৰাটো দেখুৱাব, তেতিয়া মানে বেছি ভাল হয়। তাৰপিছত আছে গ্ৰ'থ প্ৰজেকশ্যন ইনকাম ইন ৰুপিজ, কিমান মানে গ্ৰ'থ হ'ল, মানে কিমান টকা আপুনি পালে, কিমান টকা লাভ হ'ল নে লোকচান হ'ল। তাৰপিছত আছে ৰেভিনিউ থ্ৰু ট্ৰেডিং বিজনেছ, ইয়াতে এইটো লিখিব নালাগে, ট্ৰেডিং বিজনেছ নহয়। নেক্সট ৰেভিনিউ থ্ৰু মেনুফেকচাৰিং এক্টিভিটি, এইটো লিখিব নালাগে। তাৰপিছত আছে ৰেভিনিউ থ্ৰু ছাৰ্ভিচ অফাৰ্ড, যিহেতু বিউটি পাৰ্লাৰ এইটো ছাৰ্ভিচ হয়, গতিকে 1,10,000 আমি পোৱা বুলি দিলোঁ এনুৱেলি। তাৰপিছত আদাৰ ইনকাম, অন্যান্য ইনকামত দিলে 10,000, অৰ্থাৎ টোটেল টাৰ্ণ অভাৰ কিমান হ'ল, 1,10,000 প্লাছ 10,000, 1,20,000 হ'ল টোটেল ইনকাম। নেক্সট সুধিছে আমাক নেট প্ৰফিট, ইনকাম মাইনাছ এক্সপেন্সেছ। নেট প্ৰফিটটো আমি কেনেকৈ উলিয়াম, যিখিনি আমাৰ ইনকাম হ'ল, ধৰা এক বছৰত 1,20,000 টকা আমাৰ ইনকাম হ'ল, ইয়াৰ পৰা এক্সপেন্সেছ আমি কিমান খৰচ কৰিছিলোঁ, 75,000 আমি দোকানখনত খৰচ কৰিছিলোঁ। গতিকে 1,20,000 পৰা 75,000 আমি বিয়োগ কৰিলোঁ, বিয়োগ কৰোঁতে আমি পালোঁ 45,000, 45,000 পালোঁ। এইটো হৈছে নেট প্ৰফিট। আশা কৰিছোঁ আপোনালোকে বুজি পালে। তাৰপিছত আছে টোটেল এনুৱেল ইনকাম অফ দ্য মেম্বাৰ ইন ৰুপিজ, সেই মেম্বাৰগৰাকীৰ, সদস্যগৰাকীৰ বা আবেদনকাৰীগৰাকীৰ টোটেল ইনকাম কিমান হ'ল। এতিয়া চা, নেট প্ৰফিট সুধিছে, নেট প্ৰফিট কিমান পালোঁ, 45,000, 45 লিখিলোঁ। তাৰপিছত ইয়াতে সুধিছে আমাক কাৰেণ্ট ইনকাম কিমান লিখিলোঁ। আমি ইয়াতে কাৰেণ্ট ইনকাম কিমান লিখিছিলোঁ, কাৰেণ্ট এনুৱেল ইনকাম 25,000 লিখিছিলোঁ। গতিকে সেই 25,000টো ইয়াতে লিখিব লাগিব। আৰু বিউটি পাৰ্লাৰৰ পৰা ধৰা 45,000 পালোঁ, গতিকে 25,000 লগত 45,000 যোগ কৰিলে আমি কিমান পাম, 70,000 আমি পাম। ঠিক আছে, এইটো হৈছে টোটেল এনুৱেল ইনকাম। যদি বুজি পোৱাত অসুবিধা হৈছে আপোনালোকে আৰু এবাৰ ভিডিঅ'টো চাই ল'ব পাৰে। তাৰপিছত আছে ছাবমিটেড বাই চাইন, ইয়াতে আপোনাৰ চাইনটো লাগিব, অৰ্থাৎ আবেদনকাৰীজনগৰাকীৰ চহীটো। তাৰপিছত নেম অফ দ্য মেম্বাৰ, সেয়া আবেদনকাৰীগৰাকীৰ নামটো ধুনীয়াকৈ স্পষ্টকৈ লিখিব, কণ্টেক্ট নাম্বাৰটো দিব, ফোন নাম্বাৰটো, আৰু ৰিমাৰ্কছত একো লিখিব নালাগে। তাৰপিছত আছে ভেৰিফাইড বাই, ইয়াতে ব্লকত বা উচ্চ পৰ্যায়ৰ বিষয়াসকলে ভেৰিফাই কৰিব। ASRLM অফিচিয়েলছ নেম, কোনে ভেৰিফাই কৰিলে ইয়াতে নামসমূহ থাকিব, তেখেতলোকৰ হয়তো কণ্টেক্ট নাম্বাৰটো ইয়াত দি দিব। তাৰপিছত আছে ৰিমাৰ্কছ ফৰ এপ্ৰুভেল ৰিজেকশ্যন, এপ্ৰুভড হ'ল নে ৰিজেক্ট হ'ল ইয়াতে লিখি দিব। যদি কিবা কাৰণত ৰিজেক্ট হয়, তেতিয়া হয়তো আপোনালোকে 10,000 ৰুপিজটো নাপাবও পাৰে। গতিকে যাতে এপ্ৰুভড হয়, ভালদৰে সঠিককৈ এইখিনি লিখি দিব। আৰু মই যিমানখিনি পাৰোঁ আপোনালোকক সহায় কৰিছোঁৱেই। যদি এই ভিডিঅ'টো চাই আপোনালোক অলপমান হ'লেও উপকৃত হ'ল, ভিডিঅ'টো লাইক কৰি দিয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।